চৰকাৰ ব্যক্তিগত বিদ্যালয়ক উৎসাহিত কৰি খুদ চৰকাৰী বিদ্যালয়ক ধ্বংসৰ গৰাহলৈ ঠেলি দিছে। এই অভিযোগ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি বাহক কলিতাৰ। অনুদিপনমী ব্যক্তিগত শিক্ষানুষ্ঠান নিয়ন্ত্ৰণ কৰাৰ দাবী বাহক কলিতাৰ। একেদৰে ৰাজ্যৰ 6,200 ঠিকাভিত্তিক শিক্ষকক চৰকাৰে বঞ্চনা কৰিছে বুলিও অভিযোগ কৰ্মচাৰী পৰিষদৰ সভাপতিগৰাকীৰ। পাঠশালাত অনুষ্ঠিত স্নাতক অনুৰ্ধ শিক্ষক কৰ্মচাৰী সন্থাৰ সভাত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে বাহক কলিতাই। উপায়ুক্ত সম্পূর্ণ দায়িত্ব দি আর SMC সম্পূর্ণ দায়িত্ব তিনজনকে শিক্ষক লৈছিল। আজি কিন্তু সেইসকল আজি অসহায়, চাকরি নিয়মীকরণ করার কোনো ব্যবস্থা করা হওয়া নাই। আজি কেন্দ্রীয় নীতির কথা কোৱা আছে, কেন্দ্রীয় শিক্ষা নীতির কথা কোৱা আছে, কিন্তু যে সময় আজি শিক্ষক নিযুক্তি দিব পৰা নাছিল সেই সময় কেন্দ্রীয় শিক্ষা নীতি কলৈ গৈছিল, এই কথা আমি প্রশ্ন করব বিচার। গতি কোনো শর্তবিহীন শর্ত নথকাকৈ অর্থাৎ শর্তবিহীনভাবে সেইসকল শিক্ষক অতি শীঘ্রে নিয়মীকরণ করবেন।